নমস্কার টিপস অফ মিডল স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ আজি মই কবলৈ আহিছো ইউটিউবত ভিডিও আপলোড কৰাৰ সঠিক পদ্ধতি অর্থাৎ আপুনি কেনে ধৰণে ইউটিউবত সঠিক ৰূপত ভিডিওটো আপুনি আপলোড কৰিব এই বস্তুটো মই মুখৰে কোৱাতকে স্ক্রিন ৰেকৰ্ড কৰি যদি মই আপোনাক ভালকৈ দেখাই দিও আপুনি ভালকৈ বুজি পাব আপোনাৰ ভালকৈ বোধগম্য হ'ব গটিকে দেৰি নকৰো ডাইৰেক্ট স্ক্রিন ভিডিও ৰেকৰ্ডত লৈ যাওঁ আৰু ইউটিউবৰ ভিডিওটো আপুনি কেনেকৈ আপলোড কৰিব আৰু কি কি কাম তাত কৰিব লগা আছে এখিনি মই স্ক্রিন ভিডিও ৰেকৰ্ডত দেখাইছো বলক চাই লওক ইউটিউব এপটোত আপোনাৰ লগইন কৰি লব ইউটিউব চেনেলটো এই প্লাস চিনটোত ক্লিক কৰি দিব তাৰ পিছত আপলোড এ ভিডিও ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাক লৈ যাব মোবাইলত যত ষ্টোৰ হৈ আছে ভিডিওটো এটো ই আহি গল এটা নেক্সটত যাওক নেক্সট মই দেখাইছো এতিয়া আমাৰ আহিলে ভিডিও টাইটেল ইয়াত আপুনি ভিডিও টাইটেল দিয়ক মই লিখিছো হাউ টু আপলোড ইউটিউব ভিডিও এনেকে লিখিলো ঠিক তাৰ তলতে ডেসক্রিপশন আছে এই ডেসক্রিপশনত আপুনি এই ওপৰৰ যেটো ভিডিও টাইটেল লিখিলো এটো লং প্রেস কৰি আপুনি অল সিলেক্ট কৰি কপি কৰি লওক আৰু তললে আহি ডেসক্রিপশনত সোমাই গৈ লং প্রেস কৰক পেস্ট কৰি দিওক এতিয়া তাৰ পিছত আপুনি বেক আহক বেক আহি ইয়াত আপুনি আনলিষ্ট হৈ থাকিবলৈ দিব কিয়নো আপলোড হৈ আছে আমাৰ ভিডিঅ'টো গতিকে আনলিষ্ট হৈ থাকিলে বেলেগে নাপায় আপুনি লিংক দিলেহে পাব চাবলৈ আকৌ বেক আহক বেক অহাৰ পিছত লোকেশ্যন যাওক লোকেশ্যনত গ'লে আপুনি যি ঠাই চাৰ্চ কৰক মই আসাম বুলি লিখিছোঁ আসাম ইয়াত হৈ গ'ল এতিয়া এইটো প্লে'লিষ্ট ইয়াত প্লে'লিষ্ট দেখিছে মই বনাই থৈছোঁ ইয়াত ক্লিক কৰি দিলে ডন কৰি দিলে হৈ যাব আৰু যিসকলে প্লে'লিষ্ট নাজানে বনাব মই ভিডিঅ' বনাই থৈছোঁ তেওঁবিলাকে চাব পাৰিব এতিয়া নেক্সটত যাম নেক্সটত গ'লে ন' ইটছ নট মেড ফৰ কিডছ তাৰপিছত আপলোড ভিডিঅ' আপলোড ভিডিঅ' কৰি দিয়াৰ লগে লগে আপলোড হ'বলৈ আৰম্ভ কৰিলে এতিয়া আমি ৱাই টি ষ্টুডিঅ'ত যাম ৱাই টি ষ্টুডিঅ' বুলি যিটো এপ আছে তললৈ আহিম এটা আগত আপলোড কৰা ভিডিঅ' আমি অ'পেন কৰিম ইয়াত অ'পেন কৰিলে এই পেঞ্চিলডালত যাম আৰু ডেছক্ৰিপশ্যনত আহিম এতিয়া ডেছক্ৰিপশ্যনত আহিলে আমি কিছুমান কমন বস্তু আমাক দৰকাৰ হয় এইখিনি কপি কৰি ল'ম হেচটেগকে আদি কৰি এইখিনিলৈকে বিজনেছ এনকোৱাৰি মেললৈকে আমি কপি কৰি ল'ম কপি কৰি লৈ বেক গুচি আহিম বেক গুচি আহি যিটো ভিডিঅ' আমি আপলোড কৰি আছোঁ তাত যাম তাত গৈ ডেছক্ৰিপশ্যনত যাম দুটা স্পেচ বাৰ মাৰিম তাৰপিছত ইয়াত লং প্ৰেছ কৰি পেষ্ট কৰি দিম অৰ্থাৎ এইখিনি আহি গ'ল ইটো ভিডিঅ'ত যিটো আছিলে এতিয়া ইয়াত হেচটেগ এটা দি ভিডিঅ'টো যিটো ৰিলেটেড আছে তাৰ লগত আমি হেচটেগ এটা টেগ লিখিম ইয়াত এটা নহয় আপুনি লিখিব পাৰে চাৰি পাঁচটা লিখাৰ পিছত এইখিনি মোৰ ৰেডি হৈ গ'ল এতিয়া আকৌ বেক আহিম বেক আহি পেঞ্চিল বুটামত যাম চেঞ্জ থাম্বনেইল যিখন থাম্বনেইল আমি বনাই ৰাখিম সেই থাম্বনেইলখন ক্লিক কৰিছোঁ মই এক্সাম্পল হিচাপে এখনকে দেখাইছোঁ আপোনালোকক এতিয়া আকৌ বেক আহিম থাম্বনেইল আহি গ'ল এতিয়া বেক হোৱাৰ পিছত টেগ ইয়াত টেগ লগাম ইয়াত প্ৰথমতেই নিজৰ চেনেলটোৰ নাম লগাব লাগে টিপছ অফ মিডল মই লগাইছোঁ তাৰপিছতে মই লিখিম আসামিজ ইউটিউব টিপছ লিখিলোঁ বা আপুনি আপোনাৰ ভিডিঅ'টোৰ ৰিলেটেড যিকোনো টেগ আপুনি ইয়াত লিখিব পাৰে আৰু লিখি তলৰ এই নীলা বুটামটো হৈ আছে নহয় সেইটোত চুই দিলে সি টেগ হৈ যায় এনেকুৱা দিনৰ কথা তাৰপিছত ইয়াৰ পিছত আমি আহিম মই দেখাই আছোঁ আপোনালোকক ভালকৈ চাওক বস্তুটো এই তলত দেখিছে ষ্টেণ্ডাৰ্ড ইউটিউব লাইচেঞ্চ এইভাগে থাকিবলৈ দিব ইয়াক বদলি কৰি নিদিব আকৌ বেক আহিব বেক অহাৰ লগে লগে আপুনি এই ভিজিবিলিটি ইয়াত আপুনি পাব্লিক কৰি দিব ভিডিঅ'টো কাৰণ আপলোড হৈ গ'ল আমাৰ বেক আহক তাৰপিছত আপুনি ছেভ কৰি দিয়ক এতিয়া আপোনালোকে বুজি পালে আপোনাৰ ভিডিঅ'টো সঠিক ৰূপত কেনেধৰণে আপলোড কৰিব পাৰি আপোনাৰ ইউটিউব চেনেলটোত মোৰ এনেধৰণৰ কথাবোৰ যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ডেছক্ৰিপশ্যনত আপোনাৰ ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংকটো দিয়া আছে তাত গৈ ফ'ল' কৰিবলৈ নাপাহৰিব তাতো মই বিভিন্ন ধৰণৰ আপডেট দি থাকোঁ অন্য এটা সময়ত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ।